নমস্কাৰ প্ৰিয় দৰ্শক, বিবিধ শৈলীৰে তৈয়াৰী সুস্বাদু ব্যঞ্জনৰ অনুষ্ঠান আখলৰ জুতিৰ আজিৰ খণ্ডটিলৈ মই মৃদুলা দাসে আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আপোনালোকে ইতিমধ্যে অৱগত যে আমি এই অনুষ্ঠানটিৰ জৰিয়তে অসমীয়া তথা জনগোষ্ঠীয় লোকৰ পৰম্পৰাগত খাদ্য সম্ভাৰৰ বচা বচা খাদ্যসমূহ একোগৰাকীকৈ সুগৃহিণীৰ হাতেৰে তৈয়াৰ কৰি আপোনালোকক দেখুৱাওঁ। আজিও তাৰ ব্যতিক্ৰম নহয়। সেই একেটা উদ্দেশ্য আগত ৰাখিয়ে আজি আহি আমি উপস্থিত হৈছোঁ গুৱাহাটী মাজমজিয়াৰ পাথৰকুৰি নিবাসী শ্ৰীমতী নন্দিতা পেগু বাইদেউৰ ঘৰত। আহকচোন, বাইদেউৰ ঘৰৰ ভিতৰলৈ যাওঁ। তোমালোকে আহিব বুলি মই যোজা কৰি আছিলো। ধন্যবাদ। সঁচাকে পানী বৰ প্ৰয়োজন হৈছিলে দেই। এতিয়া খাই লওক। দৰ্শকসকল, এয়াই হৈছে আমাৰ আজিৰ অতিথি গৃহিণী নন্দিতা পেগু বাইদেউ। আহক তেতিয়াহ'লে বাইদেউৰ সৈতে আমি কিছু কথা পাতোঁ। বাইদেউ, আমাৰ অনুষ্ঠানটিলৈ আপোনাক আদৰিছোঁ। নমস্কাৰ, কুমৰুক চুদু। আপুনি বৰ্তমান এতিয়া কি কৰি আছিলে? মই এতিয়া তোমালোকে আহিব বুলি মই কিছু বস্তু যোগাৰ কৰিছোঁ। আহকচোন পাকঘৰলৈ। আমি পাকঘৰলৈ যাম, কিন্তু প্ৰথমতে আপোনাক হেৰি কথা ক'বই লাগিব। ঘৰত আহি পোৱাৰ লগে লগে মই যেতিয়া গোটেই পৰিৱেশটো আপুনি ইমান ধুনীয়া কৰি ৰাখিছে, একদম গছ গছনিৰে ভৰা, সেইখিনি চাই মানে বৰ ভাল লাগিছে। আৰু মই ভাবিছোঁ আমাৰ দৰ্শকসকলেও দেখি খুবেই ভাল পাব। আৰু যদি আপুনি অনুমতি দিয়ে তেতিয়াহ'লে আমি কিছু দৃশ্যাংশ আমি দৰ্শকসকলক দেখুৱাব বিচাৰিম। আচ্ছা, ঠিক আছে, বলকচোন বাইদেউ। এইডাল কি গছ হয়নো? এইটো অম্বে চব্জি বুলি কয়। অম্বে চব্জি কিয় ব্যৱহাৰ কৰা হয়? এইটো গাহৰি মাংসত লগায় আৰু মাছত হয়। মাছ বনালেও মাছত, ডাঙৰ মাছৰ লগত, ৰৌ মাছ আৰু বকুৱা মাছৰ লগতো মিলে বাৰু। আজি আমি কি বনাব? আমাৰ এইটো গাহৰি মাংসৰ লগত, গাহৰি মাংসৰ লগত বনাব। ময়ো অকণমান সহায় কৰি দিছোঁ আৰু, যিহেতু শেষতটো আমিয়ে খাব লাগিব একেলগে সকলোৱে। আগতে আমি আচলতে খাই পোৱা নাই, মানে মই বিশেষকৈ খাই পোৱা নাই। এইটো নতুন এটা অভিজ্ঞতা হ'ব, খুব ভাল লাগিব বুলি আজি খোৱাম আৰু। গতিকে দৰ্শকসকল, এয়া দেখিছেই নহয় বাইদেউ আমাৰ যুঁজাখিনি কিমান ধুনীয়াকৈ কৰিছে। চাওঁচোন আৰু বাৰীত বা কি কি আছে আৰু। হ'ব, তোমাক অকণমান দিগদাৰ দিছোঁ আৰু। ভালো লাগিছে আচলতে আপোনাৰ গোটেইখিনি বাৰীখন দেখিও ভাল লাগিছে। আজিকালি এনেকৈ দেখিবলৈ পোৱাই নাযায় আমাৰ মহানগৰীত। এইটো আমাৰ বৰা চাউলৰ টোপোলা বান্ধি, এইটো আমাৰ আজি ব্যঞ্জনত এইটো আছে মানে। এইটো আছে, এইটো আমাৰ কিবা খুৰাং বুলি কয় মিচিঙত। দৰ্শকসকল, এয়া সকলো যুঁজা আমাৰ চলিয়ে আছে আৰু কেইবাবিধো ব্যঞ্জন আজি সোৱাদ ল'ব পাৰিম। গতিকে আপোনালোকেও চাই থাকক বাইদেউনে কি কি আজি ৰান্ধি দেখুৱায়। এইখিনি আমাৰ গুৰবান বুলি কয়, হা এইটো গুৰবান। এইটো এইটো কিহত ব্যৱহাৰ কৰা হয়? গাহৰি মাংসটো লগায় আৰু মাছৰ লগতো বনায়। এইটো আজি মই খোৱাম আপোনালোকক। মই গাহৰি মাংসৰ লগত এতিয়া বনাওঁ। চেন এটা ওলায় এইটো বনালে। এটা পাইছোঁ, আপুনি চিঙোতে এটা ধুনীয়া গোন্ধ এটা আহিছে। দৰ্শকসকল, ইয়াতে খুব ধুনীয়া এটা গোন্ধ এটা আহিছে, হয়তো খাওঁতেও খুবেই ভাল লাগিব। আমাৰ মিচিঙত এইটো গুৰবান গুৰবান বুলি কয়। আমাৰ হৈ গৈছেনে আৰু হ'ব এইটোৰপৰা ডিমৰু গছ নহয়নে? ডিমৰু গছ গাহৰি মাংসৰ লগত বনায়। হয়, মাছৰ লগত, শ'ল মাছৰ লগত বহুত ভাল লাগে। মই শ'ল মাছৰ সৈতেই খাইছিলোঁ। হয় নহয়, আজি এতিয়া আপুনি কিহৰ লগত বনাব? মই গাহৰি মাংসৰ লগত বনাম। আজি মানে একদম খাকে পাতে গোটেইবোৰ আৰু খাম আৰু একদম দেই সকলোৱে মিলি।
এয়া দৰ্শকসকল দেখিছে নহয় আমি ইমান ধুনীয়াকৈ জোৰ জা কৰিছোঁ, কেইবাবিধো একদম পাত লৈছোঁ আৰু গাহৰি মাংসৰ সৈতে বাইদেউ বনাবো। আহক চাই দিয়ক। এইটো গাহৰি মাংসৰ লগত ভাল লাগে আৰু শল মাছতো শল মাছ লগতো মিলে। এইটো এইটো ডিমৰ পাত এতিয়া এইটো বাচি পেলাই এতিয়া মাংসৰ লগত বনাম। এইটো গুৰবান পাত ইমান ধুনীয়া পাতটো। এইটো এতিয়া ধোৱা হৈ গৈছে, এতিয়া কেৰাহী পাতি মাৰিম। এইটো নল টেঙা বুলি কয়, এইটো মাছৰ লগত বনায়। এইটো আমাৰ মিচিঙত নেকুম বুলি কয়। এতিয়া এই নল টেঙা দি আমি পুৰি মাছ আমি বইল কৰি বনাম। এতিয়া ধুনীয়াকৈ ধুলোঁ, এতিয়া চব্জিটো বনাম আৰু। বাইদেউ এইটো কি বস্তু? এইটো মিচিঙৰ পৰাপং বুলি কয়। পৰাপং কেনেকুৱা বনোৱা হয়? এইটো আগতে ভাত বনাই লওঁ, তাৰপিছত আমাৰ অপপ বুলি কয়, অপপটো তাৰমানে বহুত ধৰণৰ দৰৱ পাতি এই জংঘলৰ পৰা দৰৱ পাতি লৈ এইটো তাৰমানে এনে পিঠাগুড়ি এনেকৈ পিঠাগুড়িৰ লগত খুন্দি পেলাই তাৰমানে দৰৱটো একেলগে মিক্স কৰি খুন্দি লয়, খুন্দি লৈ পেলাই এনেকৈ তাৰমানে লাড়ু বনায়, লাড়ু বনাই ৰ'দত দি এইটো এসপ্তাহৰ পিছত ওলায়। তাৰপিছত এই যেতিয়া ভাতটো বনাওঁ নহয় তেতিয়া মিক্স কৰি তাৰমানে বনাই দিয়ে, তাৰপিছত আপং হৈ যায় আৰু। গতিকে এই গোটেই প্ৰক্ৰিয়াটো আমাৰ দৰ্শকসকলে জানি হয়তো খুবেই ভাল পাব, মানে অকণমান দেখুৱাই দিলে ভাল লাগিল হয়। হয় নেকি? মই এতিয়া চাকি দেখুৱাই দিছোঁ। আপংটো আমাৰ নহ'লে পূজা নহয়। আমাৰ পূৰ্বপুৰুষৰ পৰাই আমাৰ যিকোনো পূজা পাতলত আমাক লগায় মিচিং মানুহে। তাৰপিছত আলি আই লৃগাঙতো আমাক লাগিব, তাৰপিছত শ্ৰাদ্ধ আমাৰ বছৰেকীয়া পূজা পাতল হয় তেতিয়াও আমাৰ এই আপংটো লাগিব। আমাৰ পূৰ্বপুৰুষৰ পৰাই এইটো মানে মিচিং সম্প্ৰদায়ৰ এইটো এটা পৰম্পৰা, পৰম্পৰা ধৰ্মীয় অনুষ্ঠান বা সামাজিক অনুষ্ঠানত এইটো মানে লাগিব লাগিব। এইটো চাকাৰ পিছত এনেকৈ ৰঙচুৱা হয় চাহৰ নিচিনা। দৰ্শকসকল মই আহি উপস্থিত হৈছোঁ বাইদেউৰ পাকঘৰত আৰু বাইদেৱে ইতিমধ্যে গোটেইখিনি যা যোগাৰ কৰি থৈছে, গতিকে জানোচোন আহক আজিনো বাইদেৱে আমাক কি কি ব্যঞ্জন ৰান্ধি দেখুৱাব। শুনোৱা হওক বাইদেউৰ মুখেৰে। চাওকচোন বাইদেউ, আজি আমাক আপুনি কোনকেইবিধ ব্যঞ্জন ৰান্ধি দেখুৱাব আৰু তাত কি কি উপকৰণৰ প্ৰয়োজন হ'ব অকণমান ক'লে ভাল লাগে। এতিয়া আমি পুৰণা পিন, আমাৰ মিচিঙত কয় পুৰণা পিন, অসমীয়াত কয় টোপোলা ভাত, টোপোলা ভাত। বাইদেউ আমি এইখিনি কৰি থাকিম, আমি ব্যঞ্জন কেইবাবিধো আছে হয়তো আমি কৰি গৈ থাকিম, লগতে আপোনাৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। গতিকে
গতিকে কওকচোন আপোনাৰ প্ৰথম জন্ম ক'ত হৈছিলে আৰু শিক্ষা দীক্ষা আপুনি ক'ত পূৰ্ণ কৰিছিলে, তাৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে আপোনাৰ পৰিয়ালত আৰু কোন কোন লোক আছে বা এই গোটেই যাত্ৰাটোৰ বিষয়ে যদি কিছু কথা কয় ভাল লাগিব। আমি আমাৰ জন্মগত মাজুলী হয়, মাজুলীৰ পৰা মাজুলীতে মই বিয়া হৈছোঁ। তাৰপিছত ইয়াত থকা আমাৰ 24 বছৰে হ'ল আৰু চাকৰি কৰা, আৰু ইয়াৰ পৰাই ৰিটায়াৰমেণ্ট হৈছে আৰু ল'ৰা ছোৱালী পঢ়া শুনা শেষ হৈছে। এতিয়া ল'ৰা ছোৱালী আমাৰ তিনিজনে ছাৰ্ভিচ কৰে আৰু তিনিজনে। এতিয়া মই ঘৰত মই আৰু বুঢ়া বুঢ়ী আছোঁ আৰু আপোনাৰ কামত চাগে তেওঁ সহায় কৰি দিয়ে যিহেতু কৰে নিশ্চয় কৰে যদি হৈছে মানুহবিলাকো বহুত ভোক লাগিছে চাগে ৰাইজে আৰু আপোনাৰ যিখিনি ব্যঞ্জন নহয় নামটো শুনিয়ে আচলতে আমাৰ ভোকটো বাঢ়ি গৈছে, ভোকটো ইমান ভাল লাগিছে ন, হয় নাই ধুনীয়া সিজিছে আমাৰ দৰ্শকসকলক আমি ওচৰৰ পৰা দেখাবলৈ যত্ন কৰিম। আচলতে খুব ধুনীয়াকৈ সিজিছে আৰু এটা গোন্ধ এটা আহিছে ধুনীয়াকৈ সিজিছে, ভাল লাগে। আপুনি খোৱাৰ কাৰণে মোক কিন্তু এতিয়া ৰ'বলৈ আৰু সময় নাই, অকণমান খাই চাওঁ খাবচোন খাব ঠিক আছে। হয় এইটো খুব ধুনীয়া দৰ্শকসকল সঁচাকৈ এইখিনি ইমান ধুনীয়াকৈ সিজিছে নহয় মানে কিবাৰ লগত খোৱাটো দূৰৰ কথা, এতিয়াই মই এটা সোৱাদ পাইছোঁ। বৰা চাউলৰ কিবা এটা গুণ এটা আছে ন, তৰা পাতৰ গুণ আৰু বৰা চাউল স্বাস্থ্যসন্মত আচলতে। দৰ্শকসকল ইতিমধ্যে এভাগ ব্যঞ্জনটো প্ৰস্তুত হৈ উঠিছে আপোনালোকে দেখিছে, এইবাৰনো বাইদেউ আমাক কি ব্যঞ্জন আদি দেখুৱাব আৰু তাতনো কি কি উপকৰণৰ প্ৰয়োজন হ'ব বাইদেউকে সুধি লওঁ আহক। বাইদেউ এইখিনি হৈ থাকক তেতিয়ালৈকে আমি দ্বিতীয় ভাগ ব্যঞ্জন আৰম্ভ কৰিব পাৰোঁ। গতিকে তাত কি কি উপকৰণৰ প্ৰয়োজন হ'ব এতিয়া আমি এইখিনি জিৰা জিৰা গুড়ি অঁ জিৰা গুড়ি এইটো জালুক জালুক এইটো নহৰু বটা নহৰু নহৰু এইটো আদা আদা বটা তাৰপিছত এইটো নিমখ নিমখ তাৰপিছত এইটো জলকীয়া হয় মই ভোটজলা ভোটজলাৰ চব্জি বনালে তাৰ টেষ্টিটো বেলেগ হয় সেইকাৰণে দুটা ভোটজলা দুটা ভোট জলকীয়া লৈছোঁ আৰু পিঁয়াজখিনিও কাটি থোৱা অঁ এইটো পিঁয়াজখিনি আৰু এইটো হালধি হালধি অকণমান তেল দিম তাৰমানে বইল কৰি বনামতো তাৰমানে বইল কৰি বনালেও একো নহয় তাৰমানে কি তেলটো অকণমান দিলে বেছিকৈ টেষ্টি হয়। বেছি নিদিওঁ এইখিনি আপুনি ভাজি থৈছে নেকি? নাই নাই বইল কৰিছোঁ পাত দিবলৈ আৰম্ভ কৰিছে দৰ্শকসকলক জনাব বিচাৰিছোঁ যে এয়া অকল সোৱাদ লগাই নহয় আচলতে স্বাস্থ্যসন্মত হ'ব। তেল মছলা দেখিছে আপোনাৰ খুব কম ব্যৱহাৰ কৰিছে বাইদেউৱে আৰু তাৰ যিটো তাৰ গোন্ধ আহিছে সেইটোৱে যিকোনো ব্যক্তিকে খাবলৈ আগ্ৰহী কৰি তুলিব লাগি যোৱাৰ ভয় থাকে। কাটি থোৱা পিঁয়াজ ইয়াত দিয়া হৈছে আৰু আমি জালুকখিনিও দিম নেকি এতিয়া এতিয়া নেকি পিছত মাছত দিব লাগিব এতিয়া দাঁতখিনি দিম ইয়াত নিমখ আৰু হালধি দিছোঁ অকল নিমখ আৰু হালধি তেল মছলা একো দিয়া নাই দিয়া হোৱা পিছত যেতিয়া খাম নহয় তেতিয়া জ্বলা লগা লগাই তেতিয়া দিয়া হ'ব আমাৰ দুইবিধ হৈয়ে আছে ইতিমধ্যে। গতিকে দৰ্শকসকলে এয়া দেখিছেই নহয় বাইদেউৱে আজি কেইবাবিধো ব্যঞ্জন একেলগে বনাই আমাক দেখুৱাৰ এয়া প্ৰয়াস কৰিছে আৰু আপোনালোকেও হয়তো দেখি ভাল পাইছে শিকিব পাৰিছে নতুন ধৰণে। ইয়াৰ পিছত বাইদেউ আমি কোনবিধ ব্যঞ্জন বনাম? ইয়াৰ পিছত আমি নলটেঙা দিম মাছ বনাম। মাছো আছে মোৰ মানে আচলতে যিবাৰ পানীয়ে পৰিছে গোটেইখিনি দেখি যে নহওক এইখিনি এটা মোৰ মনলৈ প্ৰশ্ন আহিছে
মিচিং সম্প্ৰদায়ৰ যিবোৰ ধৰ্মীয় অনুষ্ঠান হয় বা সামাজিক যিবোৰ অনুষ্ঠান হয় তাত কিবা এনেকুৱা বিশেষ ব্যঞ্জন বনোৱা হয় নেকি যিবোৰ মানে আপুনি কি ক'ব বিচাৰে? তাৰমানে আমাৰতো আলি আই লৃগাঙত বনাই দিয়ে সেইটো, তাৰপিছত শ্ৰাদ্ধ হ'লেও শ্ৰাদ্ধ আমাৰ, তাৰপিছত আৰু মিচিঙত নপুৰুকীয়া বুলি কয়, এইবিলাকতো আমাৰ গাহৰি মাংস ইউজ কৰা হয়, গাহৰি মাংস দিয়া হয়। এইটো এটা নিয়মেই আছে আমাৰ, মানে আমাৰ নিয়মেই আৰু, এইটো পূৰ্বৰ পৰাই নিয়ম আছে। দৰ্শকসকলে দেখিছে নহয় খুব কম সময়তে আচলতে শাকখিনিও সিজিবলৈ আৰম্ভ কৰিছে আৰু এয়া হ'বই হৈছে এইবাৰ। এতিয়া এইটো হ'বই আৰু দহ পোন্ধৰ মিনিট হ'লে হৈ যাব। মাংসখিনি পূৰা হৈ গৈছে বাৰু, ইয়াত আমি এতিয়া মাছৰ চব্জি মাছৰখিনি নল টেঙা দি আৰম্ভ কৰোঁ, আৰম্ভ কৰিব পাৰি। গতিকে দৰ্শকসকল আমি এতিয়া মাছৰ ব্যঞ্জন ভাগ প্ৰস্তুত কৰিবলৈ আগবাঢ়িছোঁ। এতিয়া মই মাছৰ চব্জি বনাম নল টেঙা দি। এতিয়া মই প্ৰথমতে দিছোঁ নিমখ, নিমখ দিলোঁ, হালধি দিছোঁ, হালধি দিলোঁ আৰু এতিয়া মাছখিনি দিলোঁ। এতিয়া ৰহুনখিনি দিছোঁ, বেছিকৈ দিছোঁ, আমি মছলা নাখাওঁ তেতিয়া আদা আৰু ৰচুনটো বেছি দিওঁ আৰু। এতিয়া গাখীৰ থৈ দিওঁ, পিছত জলাটো দিওঁ। বইল খোৱাটো খুবেই ভাল, বেমাৰ আজাৰৰ কাৰণেও ভাল, কিন্তু কিছুমানে বেয়া পায় আৰু বইল কৰা, বইল কৰি খোৱাটো, কিন্তু স্বাস্থ্যৰ কাৰণে বইল কৰাটো বহুত ভাল। এতিয়া মই নল টেঙাটো দিম, মাছখিনিটো সিজিয়ে গ'ল, ঢাকি দিওঁ, তাৰপিছত 20 মিনিটৰ পিছত নমাই দিম আৰু। গতিকে দৰ্শকসকল এতিয়া আৰু ৰৈ নাথাকোঁ, ইমান ধুনীয়াকৈ সজাই দিছে বাইদেৱে, গতিকে প্ৰত্যেকবিধৰে মই অকণমান অকণমান জুতি লৈ আপোনালোকক এতিয়াই কৈ দিওঁ। বাইদেউ মোক অকণমান সহায় কৰি দিব। প্ৰথমতে মই টোপোলা ভাতটোৰ পৰা আৰম্ভ কৰোঁ, খাওকচোন। টোপোলা ভাতৰ জুতি অকণমান লৈ চালোঁ তেতিয়াই, কিন্তু এতিয়া মই ভালদৰে খাম এই কেইবিধৰ সৈতে। প্ৰথমতে টোপোলা ভাত ল'লোঁ, তাৰপৰা এইটো লৈ লওঁ, এইটো মাছটো অকণমান মই জোলটো লৈ লওঁ, খুব ধুনীয়া বাইদেউ। মই মানে আপোনাক কি বুলি ক'ম, আপোনাৰ হাতত যাদু আছে। দৰ্শকসকল মই মিছাকৈ একেবাৰেই কোৱা নাই, খুব ধুনীয়া জোখৰ নিমখ জ্বলা গোটেইখিনি হৈছে আৰু মাংসটো খুব ভালদৰে সিজিছে আচলতে। আৰু আপোনালোকে প্ৰত্যেকেই এবিধ ব্যঞ্জন ঘৰত বনাই সকলোৰে সৈতে পৰিৱেশন কৰিব পাৰে, কাৰণ এইটো হৈছে অকল সুস্বাদু হোৱাই নহয়, ই স্বাস্থ্যসন্মতও। গতিকে আমাৰ যি অনুষ্ঠানটি ইমানতে সামৰিবৰ সময় হ'ল, কিন্তু বিদায় লোৱাৰ আগতে বাইদেউক এবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ অনুষ্ঠানটি ইমান ধুনীয়াকৈ আজি চলাই নিয়াৰ বাবে আৰু ইমান কেইবিধ ব্যঞ্জন বনাই দিয়াৰ বাবে থেংক ইউ। ইয়াৰ লগে লগে আজিৰ অনুষ্ঠানটিৰ পৰা মই মৃদুলাই ইমানতে বিদায় লৈছোঁ, কিন্তু অহা খণ্ডত পুনৰ লগ পাম। তেতিয়ালৈ আটাই ভালে থাকক, আটাইকে ভালে ৰাখক। নমস্কাৰ।